নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম দীপাৱলীত যদি ঘৰ চাফা কৰোঁতে পায় এই বস্তু তেন্তে ভুলতো নেপেলাব, ভাগ্য খুলি যাব আপোনাৰ। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, অহা 24 অক্টোবৰ সোমবাৰে পৰিছে এই দীপাৱলী ও কালী পূজা। এই বিশেষ দিনটিত ভাৰতৰ কোনো কোনো ঠাইত লক্ষ্মী পূজা আৰু কোনো কোনো ঠাইত কালী পূজা অনুষ্ঠিত কৰা হয়। মানা হয় যে এই দিনটিত লক্ষ্মীদেৱীয়ে গোটেই পৃথিৱীত বিচৰণ কৰে। গতিকে দীপাৱলীৰ আগতে মাতৃ আগমনৰ বাবে ঘৰ দুৱাৰ পৰিষ্কাৰ কৰি ৰখা হয়, কাৰণ যিখন ঘৰত অধিক পৰিষ্কাৰ ও পৰিচ্ছন্নতা থাকে সেই ঘৰতেই মা লক্ষ্মীৰ বাস হয়। সেয়েহে বহুলোকে এই দীপাৱলীৰ আগতেই ঘৰ দুৱাৰ পৰিষ্কাৰ কৰি এই দীপাৱলীৰ দিনটিত ঘৰবোৰ সজাই ধুনীয়া কৰি ৰাখে আৰু ঘৰৰ প্ৰতিটো চুক কোণ চাফা কৰি ৰখা হয়। আৰু এই দীপাৱলীৰ সময়ত ঘৰ দুৱাৰ চাফ কৰোঁতে যদি এনে পাঁচবিধ বস্তু আপুনি পায় তেন্তে ইয়াক বহুতো শুভ মানা হয়। মানা হৈছে ই আগন্তুক দিনত সুখ আৰু ধন সম্পদৰ প্ৰাপ্তিৰ সংকেতক বুজায়। সেয়েহে জানো আহক সেই বস্তু কেইপদ কি কি। বন্ধুসকল, ইয়াৰ ভিতৰতে প্ৰথম বস্তুটি হৈছে শংখ বা মা লক্ষ্মীৰ কৰি। দীপাৱলীৰ সময়ত যদি আপুনি ঘৰ দুৱাৰ চাফ চিকুণ কৰোঁতে পূজা সামগ্ৰীত পুৰণি শংখ বা কৰি পায় তেন্তে ভুলতো আপুনি এই বস্তু পেলাই নিদিব, কাৰণ এই বস্তুকেইপদ হৈছে মা লক্ষ্মীৰ অতিকৈ প্ৰিয়। আৰু এনে বস্তু পালে তাক ভুলতো পেলাই নিদিব, ইয়াক ভালকৈ ধুই পবিত্ৰ স্থানত ৰাখি থ'ব। এনে বস্তু পোৱাৰ সংকেত হ'ল আগন্তুক দিনত আপোনাৰ ধন লাভ ঘটিব পাৰে। 2 নম্বৰতে হৈছে ৰঙা কাপোৰ। দীপাৱলীৰ চাফাইৰ সময়ত যদি কোনো পুৰণি উকা বা যাক ব্যৱহাৰ কৰা নহয় এনে ৰঙা কাপোৰ যদি আপুনি পায় তেন্তে তাক পেলাই নিদিব। ইয়াক পেলাই দিয়াৰ পৰিৱৰ্তে সুৰক্ষিতভাৱে ৰাখক, কাৰণ ই হ'ল সৌভাগ্যৰ প্ৰতীক আৰু ই আহিবলগা সময়ে আপোনাৰ বাবে বহুতো শুভ থকাটো বুজায়। 3 নম্বৰতে যদিহে দীপাৱলীৰ সময়ছোৱাত চাফাই কৰাৰ সময়ত যদি আপুনি টোপোলাত ভৰাই থোৱা চাউল অকস্মাত পাই যায় তেন্তে ই আপোনাৰ ভাগ্য উদয় হোৱাৰ সংকেত। 4 নম্বৰতে যদিহে দীপাৱলীৰ সময়ছোৱাত চাফাই কৰাৰ সময়ত যদি আপুনি ময়ূৰ পাখি বা বাঁহী পায় তেন্তে ইয়াক শুভ বুলি গণ্য কৰা হয়। আৰু এনে বস্তু যদিহে আপুনি পায় তেন্তে বুজিব যে আহিবলগা সময়ত আপোনাৰ জীৱনত নতুন কিছু পৰিৱৰ্তন ঘটিব, কিন্তু ইয়াক আপুনি ভুলতো জাবৰত নিক্ষেপ নকৰিব। বন্ধুসকল, 5 নম্বৰতে হৈছে পুৰণি মুদ্ৰা। দীপাৱলীৰ সময়ত যদি ঘৰ দুৱাৰ চাফ চিকুণ কৰাৰ সময়ত কোনো পুৰণা মুদ্ৰা বাকচত বা পাৰ্চত পোৱা যায় আৰু যি হয়তো আজিৰ যুগত ব্যৱহাৰ নহয়, ইয়াক অসাৰ বুলি আপুনি পেলাই নিদিব, কাৰণ এই মুদ্ৰা ঘৰত থকাৰ বাবে ঘৰত মা লক্ষ্মীৰ বাস হৈ আছে আৰু এই মুদ্ৰা দীপাৱলীৰ দিনা লক্ষ্মীদেৱীৰ পূজাত ব্যৱহাৰ কৰা হয়। সেয়েহে এনে মুদ্ৰা কেতিয়াও আপুনি অসাৰ বুলি পেলাই নিদিব। এই মুদ্ৰা ঘৰত থকা মানে মা লক্ষ্মীৰ কৃপা সৰ্বদাই আপোনাৰ ওপৰত থাকিব। সেয়েহে বন্ধুবান্ধৱীসকল, ভিডিঅ'টি আপোনালোকৰ কেনেকুৱা লাগিল? যদিহে ভাল লাগিল তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। জয় মা মহালক্ষ্মী।